লোকে স্বাগতম জনাইছো মই পাৰ্থ বড়া প্ৰিয় দৰ্শক কালি খন্দিয়া কালি নিখা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুকৰ যোগেদি পুনপুটিয়া সম্প্ৰচাৰত আহিছিল আৰু কেতপুৰ গুৰুত্বপূৰ্ণ কথা কৈছে এটা বিষয় তেওঁ যেটো বিষয় উত্থাপন কৰিছে যথেষ্ট গুৰুত্বপূৰ্ণ আৰু আমাৰ দৃষ্টি আকৰ্ষণ কৰিছে গতিকে বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম আপোনালোকৰ সৈতে কিছু কথা শ্বেয়াৰ কৰিবলৈ প্ৰয়াস কৰিম কিছু উত্তৰ আপুনি আৰু মই মিলি একেলগে সেই উত্তৰসমূহ বিচাৰিবলৈ চেষ্টা কৰিম মাছ সম্বন্ধীয় এক বিষয় অতি সম্প্ৰতি মাছে শিৰোনাম দখল কৰি আছে মাছকলৈ সংঘাতৰ সূত্ৰপাত হোৱাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে অসমত যি কি নহওক মুখ্যমন্ত্ৰী গৰাকী এক মন্তব্য কৰিছে তেওঁ কৈছে নগাঁওৰ মাছত এক প্ৰকাৰ তেওঁ আউপুকিয়াকৈ কও বিচাৰিছে নগাঁওৰ মাছ সমৃদ্ধ কৰা হয় ইউৰিয়া দি নগাঁওৰ মাছ ডাঙৰ কৰা হয় ইউৰিয়া ব্যৱহাৰ কৰি আৰু উজনিলৈ যদি নগাঁওৰ পৰা মাছ নাযায় উজনিয়ে এক সুবিধা পাব থলুৱাভাৱে মাছ উৎপাদন কৰিবলৈ ইউৰিয়া বিহীন Organically, mass produce koribolu. Teo ji montobbo, he montobbor moi harmormo he jonalu. Asolote teo ki koisile, ebar hunu ahok. Tar pisot ami bislekon loi jam ki proshno keita ki aru he kita proshnor probable answer ki hobo pare. Ami he bishoy loi jam kintu hunu ahok mukhyamantri ki koisil. Nagaon ekankho bebokhaye kole je ami ujonit mass nopothao. আমি স্বাস্থ্য সম্মত মাছ আমি খাব লাগে অস্বাস্থ্য সম্মত মাছ খালে আমাৰ শৰীৰত ক্ষতি হয় যথেষ্ট ইউৰিয়া ব্যৱহাৰ কৰি যি মাছ পুখুৰীত উৎপাদন কৰা হয় তাৰ ফলত আমাৰ সমাজত লাহে লাহে কিডনি যিটো ৰোগ সেই ৰোগ অভূতপূৰ্বভাৱে বৃদ্ধি হৈছে আমি অসমত ইমান ডায়ালিসিস মেচিন আনিছো তথাপিতো কিডনি ডায়ালিসিসৰ কাৰণে ওয়েটিংত পেশেন্ট থাকেই ইয়াৰ কাৰণ হ'ল এটা কাৰণ হ'ল ইউৰিয়াৰে সমৃদ্ধ কৰা মাছৰ ভক্ষণ যদি নগাঁওৰ পৰা মাছ নাযায় উজনি অসমত যদি আমি থলুৱাভাৱে মাছ উৎপাদন কৰিব পাৰো ই ৰাজনৈতিক অৰ্থনৈতিক কথাক বাদ দিও স্বাস্থ্যৰ ক্ষেত্ৰত ই এক পজিটিভ প্ৰভাৱ পেলাব নগাঁওৰ একাংশ ব্যৱহাৰ হে আছিল মুখ্যমন্ত্ৰীৰ মন্তব্য তে তিনিটা প্ৰশ্ন যেকিটা প্ৰশ্নৰ উত্তৰ আপুনি মই মিলি বিচাৰিবলৈ প্ৰয়াস কৰিম আপোনালোক সংযুক্ত হওক আহ্বান জনাম আমাৰ এই পুনপুটিয়া সম্প্ৰচাৰ ইউটিউবৰ যোগেদি যদি চাই আছে কমেন্ট বক্সত কমেন্ট কৰক এডিশনাল যদি ইনপুট আপোনাৰ হাতত আছে বা ফেচবুকৰ যোগেদি চাই আছে যদি ফেচবুকৰ তলৰ কমেন্ট বক্সত কমেন্ট কৰক যি কি নহওক প্ৰাসংগিক প্ৰশ্নকিটা মাছৰ পুখুৰীত যত মাছ উৎপাদন কৰা হয় মিন পালন কৰা হকলে এই পুখুৰীটোত ইউৰিয়া কিয় দিয়ে প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন ফৰ্মেলডিহাইড সলিউশন বা ওয়াটাৰ ইন ফৰ্মেলডিহাইড কি ফৰ্মেলডিহাইড সলিউশন ইন ওয়াটাৰ কি আৰু কিয় ব্যৱহাৰ কৰা হয় তৃতীয়টো প্ৰশ্ন ইউৰিয়াই আমাক ৰুগিয়া কৰিব পাৰে নেকি মুখ্যমন্ত্ৰীয়ে কৈছে ইউৰিয়া থকা ইউৰিয়া দিয়া মাছ খোৱাৰ কাৰণে আমাৰ বৃক্ষসমূহ বিকল হোৱাৰ বা বিক্ৰসমূহ আমি বৃক্কৰ লগত কিডনি ৰোগত আক্ৰান্ত হোৱাৰ যি ফ্ৰিকুৱেন্সি সেই ফ্ৰিকুৱেন্সি বৃদ্ধি পাইছে বহুলো কিডনি ৰোগত আক্ৰান্ত হৈছে তেওঁ ডায়ালাইসিস মেচিন কিনি হাইৰান হৈ গৈছে তাৰ পিছতো আমাৰ ৰোগী ডায়ালাইসিসৰ কাৰণে অপেক্ষাৰত হৈ থাকিবলগীয়া হৈছে গতিকে ইউৰিয়াই হসাকে আমাক আমাৰ বৃক্ক আমাৰ কিডনিক অসল কৰি দিয়ে নেকি এক প্ৰশ্ন আৰু ফৰ্মেলডিহাইড সলিউশনে আমাক কেনেকৈ ৰোগীয়া কৰিব পাৰে এইকিটা প্ৰশ্নৰ উত্তৰ বিচাৰিম এটা টুকা প্ৰস্তুত কৰি আনিছিলো আপোনালোকৰ কাৰণে আৰু পুনৰ কৈছো যদি অতিৰিক্ত ইনফৰমেশন আছে আপোনালোকে আমাক জনাব পাৰে এতিয়া প্ৰথমতে আহো ইউৰিয়া 18 সেঞ্চুৰীতে ইউৰিয়া আৱিষ্কাৰ হৈছিল বা তাৰো আগৰ পৰা ইউৰিয়া ব্যৱহাৰ কৰি থোৱা হৈছে ইউৰিয়া এটা অৰ্গেনিক কম্পাউণ্ড ইউৰিয়াৰ যেটো ফৰ্মুলা সেই ফৰ্মুলাটো ঠিক এনে ধৰণৰ ইউৰিয়াৰ ফৰ্মুলাটো যি সকল ৰসায়ন বিজ্ঞানৰ সৈতে জড়িত বা ৰসায়ন বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰিছে বিশ্ববিদ্যালয় পৰ্যায়ত বা মহাবিদ্যালয় পৰ্যায়ত বা স্কুল পৰ্যায়ত তেওঁলোকৰ কাৰণে এই চিত্ৰখন পৰিচিত চিত্ৰ কাৰ্বন অক্সিজেন এই দুটা হৈছে এমিনো গ্ৰুপ NH2 এই দুটা হৈছে এমিনো গ্ৰুপ এ কাৰ্বন এমিনো গ্ৰুপ এটা কাৰ্বন দুটা এমিনো গ্ৰুপ এটা কাৰ্বন এটমৰ সৈতে কোভেলেন্ট বণ্ডৰ যোগেদি সংযুক্ত হৈ আছে আৰু এটা অক্সিজেন এটম এই কাৰ্বন এটমটোৰ সৈতে দুটা কোভেলেন্ট বণ্ডৰ যোগেদি সংযুক্ত হৈ আছে এইটো হৈছে ইউৰিয়াৰ ফৰ্মুলা মই পুনৰ ফৰ্মুলাটো পুনৰ লিখি দিব বিচাৰিম এইটো হৈছে ইউৰিয়া এমিনো গ্ৰুপ দুটা Eta organic compound, amino group duta, oxygen or atom eta, carbon or atom eta. Urea utpadon, urea aviskar hoisil 1800 kiman sonot, 1828 sonot urea aviskar hoisil. IUPAC hoise International Union nomenclature karone chemical compound buror namakaroner karone IUPAC গড় গঠন হৈছিল আইউপেকৰ মতেও এই কম্পোজিশনটুক ইউৰিয়া বুলি কোৱা হয় নতুবা আপুনি অন্যান্য নামও আছে কাৰ্বনিল ডায়ামাইড বুলি কোৱা হয় এয়া হৈছে ইউৰিয়া দুটা এমিনো গ্ৰুপ কাৰ্বন আৰু অক্সিজেন এয়া হৈছে ইউৰিয়া গতিকে আমি গম পালো এটো ইউৰিয়া আৰু এতিয়া দ্বিতীয় প্ৰশ্নটো লৈ আহো ইউৰিয়াই কেনেকৈ আমাক ৰুগিয়া কৰিব পাৰে Urea কেনেকৈ আমাক ৰুগিয়া কৰিব পাৰে সেই প্ৰশ্নটো লৈ আহিম আমি ইউৰিয়া কেনেকৈ আমাক ৰুগিয়া কৰিব পাৰে এতিয়া দ্বিতীয় প্ৰশ্নটো হৈছে মাছত কিয় ব্যৱহাৰ কৰা হয় ইউৰিয়া প্ৰথম কথা আমি সকলোৱে জানো ইউৰিয়া হৈছে এক ধৰণৰ ফাৰ্টিলাইজাৰ সাৰ আৰু অসমত নিয়ন্ত্ৰিত ৰূপত ইউৰিয়া ক্ৰয় কৰা হয় যদে মধে কোনেও ইউৰিয়া ক্ৰয় বালকত বা হোলসেলৰ কাৰণে ইউৰিয়া ক্ৰয় কৰিব নোৱাৰিব সৰকাৰৰ প্ৰত্যক্ষ হস্তক্ষেপত ইউৰিয়া ক্ৰয় কৰা হয় আমাৰ যি ব্ৰহ্মপুত্ৰ ভেলি ফাৰ্টিলাইজাৰ কৰ্পোৰেচন আছে তেওঁলোকে ইউৰিয়া উৎপাদন কৰে মই কেমিক্যাল ফৰ্মুলাটো কলুৱে আৰু তেওঁলোকৰ পৰা আসাম ষ্টেট এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ডে Assam State Agriculture Marketing Board ইউৰিয়া ক্ৰয় কৰে আৰু তেওঁলোকৰ পৰা কৃষকসকলে কিনিব লাগে আৰু কৃষকসকলে ইউৰিয়া ব্যৱহাৰৰ ক্ষেত্ৰতো কিছু বাধ্যবাধকতা আছে ইউৰিয়া হৈছে সোৰ্স অফ নাইট্ৰজেন ইউৰিয়া হৈছে নাইট্ৰজেনৰ সোৰ্স আৰু পুখুৰীত মাছ যেতিয়া আমি ক্লোজ ওয়াটাৰ বডিত ক্লোজ ওয়াটাৰ পণ্ডত আমি মাছ মিন পালন কৰো মাছৰ উৎপাদন কৰো তাত ইউৰিয়া দিয়াটো বৈধ ইউৰিয়া দিবই পৰা যায় ইউৰিয়া আৰ ব্যবহাৰ কৰাটো বৈধ এতিয়া এটা তথ্য আপোনালোকক দিব বিচাৰিম ফিশ ফেড আমাৰ আছে আপোনালোক সকলোৱে জানে ফিশ ফেড অৰ্থাৎ আসাম এপেক্স কৰ্পোৰেচন ফিশ মাৰ্কেটিং এণ্ড প্ৰসেসিং ফেডাৰেচন লিমিটেড ক্ষমা কৰিব আমি ফিশ ফেড বুলি জানো ফিশ ফেডেও কৈছে ইউৰিয়াৰ ব্যৱহাৰ কিমান হ'ব লাগে তেওঁলোকে কৈছে 1 বিঘা এবিঘা ডাঙৰ এটা পুখুৰীত আপুনি 3 কিলো লৈকে ইউৰিয়া ব্যৱহাৰ কৰিব পাৰে ইমানখিনি ইউৰিয়া ব্যৱহাৰ কৰিব পাৰে আৰু ডিপেশ দেৱনাথ হৈছে সেন্ট্ৰাল ইনল্যান্ড ফিশাৰিজ ৰিসাৰ্চ ইনষ্টিটিউটৰ এগৰাকী বিজ্ঞানী ডিপেশ দেৱনাথ এতিয়া আমি গম পালো ইউৰিয়া ব্যৱহাৰ কৰিব পৰা যায় ক্লোজ ওয়াটাৰ পণ্ডত যত মিন পালন কৰা হয় 1 বিঘা মাটিত 3 কিলো হে ইউৰিয়া তাতকৈ বেছি ইউৰিয়া দিলে ক্ষতিকাৰক হ'ব মাছৰ কাৰণে ক্ষতিকাৰক হ'ব আৰু গোটেই ওয়াটাৰ ইকুৱেটিক ইকোসিস্টেমটোত ইউৰিয়া থাকি যাব পাৰে আৰু সেই ফলৰ সেই তেনে ধৰণে সেই ইকুৱেটিক ইকোসিস্টেমটোৰ পৰা ইউৰিয়া আমাৰ মানুহৰ শৰীৰত সোমোৱাৰ অৱকাশ আছে যি কি নহওক এতিয়া ডিপেশ দেৱনাথ এগৰাকী বিজ্ঞানী ডিপেশ দেৱনাথ ডিডি বুলি মই লিখিলো তেওঁ হৈছে Central Inland Fisheries Research Institute এগৰাকী বিজ্ঞানী তেওঁ কৈছে ইউৰিয়া does not have any direct impact on fish মাছত ইউৰিয়াৰ ডাইৰেক্ট ইমপ্যাক্ট না থাকে দেৱনাথে কৈছে মাছত ইউৰিয়াৰ ডাইৰেক্ট ইমপ্যাক্ট না থাকে ইউৰিয়া দিয়া হয় পুখুৰীটো জিবুৰ ফাইটোপ্লাংটন আৰু জুপ্লাংটন আছে পি আৰু জেড বুলি লিখিলো ফাইটোপ্লাংটন আৰু জুপ্লাংটন বুৰ আছে এইবোৰৰ শ্ৰী বৃদ্ধিৰ কাৰণে এইবোৰ ফ্লাৰিছ যাতে কৰিব পাৰে এইবোৰ যাতে গ্ৰো কৰিব পাৰে এইবোৰৰ প্ৰজনন হয় জুপ্লাংটনৰ প্ৰজনন বা ফাইটোপ্লাংটনবোৰ বৃদ্ধি হয় শ্ৰী বৃদ্ধি হয় তাৰ কাৰণে ইউৰিয়া ব্যৱহাৰ কৰা হয় ইউৰিয়া হৈছে নাইট্ৰজেনৰ সোৰ্স প্ৰায় 48% নাইট্ৰজেন ইউৰিয়াৰ পৰা সেই ওয়াটাৰ বডিটোৱে লাভ কৰিব পাৰে ফাইটোপ্লাংটনৰ এটা আমি উদাহৰণ দিব পাৰো ফাইটোপ্লাংটন হৈছে এলগি হেলৱে হৈছে ওয়ান কাইণ্ড অফ ফাইটোপ্লাংটন যেতিয়া ইউৰিয়া সেই পুখুৰীটোত দিয়া হয় সেই ফাইটোপ্লাংটনবোৰ বৃদ্ধি হয় আৰু সেই হেলুৱে বা অন্য ফাইটোপ্লাংটনবোৰ এক প্ৰকাৰ ইকুৱেটিক মাইক্ৰোপ্লান্ট পানীৰ তলৰ সৰু ক্ষুদ্ৰ এক ধৰণৰ প্লান্ট গছ যেতিয়া ইউৰিয়া দিয়া হয় সেই গছবোৰে ফাইটোপ্লাংটনবোৰে নাইট্ৰজেন পায় বৃদ্ধি হয় আৰু সেই বৃদ্ধি হোৱা হেলুৱেবোৰ বা এলগিবোৰ মাছে খায় আৰু মাছৰ শ্ৰীবৃদ্ধি হয় মাছ ডাঙৰ হয় আৰু বেছিকৈ ইউৰিয়া দিলে এক ধাৰণা আছে বেছিকৈ সেই এলগিবোৰ বাঢ়িব তেতিয়া মাছৰ বেছি খাদ্য নিউট্ৰিয়েন্ট মাছে বেছি পাব আৰু মাছ ডাঙৰকৈ সোনকালে বাঢ়িব এনে ধৰণৰ ধাৰণাও আছে কিমান সঁচা কিমান মিছা মাছ মিন পালকসকলে জানিব যদি সংযুক্ত হৈ আছে আপোনালোকে মন্তব্য কৰিব পাৰে আৰু যদি মাছৰ শৰীৰলৈ ইউৰিয়া গুচি যায় নেক্সট প্ৰাসংগিক প্ৰশ্নটো masor horiloloi jodi fish boli likhilu masor horiloloi jodi urea gusi jay etu apunar etu hol mass eta akidisu moy masor horiloloi jodi urea jay tetia hei urea mastur digestive systemot humai pore ar mastur digestive systemot humai hei urea excrete hisabe mol hisabe mastur pura ulai ahe ammonia mastur pura excrete hisabe ulai ahe aru hei ammonia ba hei urea ami tar pisot pukurir ecosystem tut pukurir porimondol tut humai poribo pare eti ami gom palu keteman kotha bigyanor kotha masor hoirot jodi urea probesh kore digestive system tut humai pore aru excrete hisabe urea ulai ahe आंशिक भावे उलाया है मासर सिस्टम और प्रागोटिके मासत यूरिया रिटेन নহয় किंतु किंतु अत्यधिक यूरियार व्यवहारৰ ফলত সেই ইকুৱেটিক পৰিমণ্ডলটোত यूरिया रिटेनशन হ'ব পাৰে আৰু সেই ধৰণে আমাৰ শৰীৰত প্ৰৱেশ কৰাৰ অৱকাশ আছে এয়া यूरियाৰ কথা আমি গম পালো আৰু তাৰ পিছত যদিহে অত্যধিক यूरिया এটা ক্লোজ ওয়াটাৰ পণ্ডত অত্যধিক यूरिया ব্যৱহাৰ কৰা হয় Close water pond অত্যাধিক ইউৰিয়া ব্যবহাৰ কৰিলে এলগিৰ বৃদ্ধি জুখতকৈ বেছি পৰিমাণে হ'ব আৰু এলগিৰ বৃদ্ধিৰ ফলত বা ফাইটোপ্লাঙ্কটনৰ বৃদ্ধিৰ ফলত বেছি গ্ৰো হোৱাৰ ফলত ওয়াটাৰ যি থাকিব পানী যি থাকিব সেই পুখুৰীটোৰ সেই পানী পলিউট প্ৰদূষিত হৈ যাব পাৰে আৰু অত্যাধিক এলগিৰ কাৰণে সেই পুখুৰীটোৰ যিবোৰ মাছ মাছবোৰ মৃত্যুৰ মুখত পৰিব পাৰে সেই কাৰণে নিৰ্ধাৰিত কৰি দিয়া হৈছে মীনপালকসকলে 1 বিঘা পুখুৰীত 3 কিলো হৈ ইউৰিয়া ব্যৱহাৰ কৰিব পাৰিব ইউৰিয়া এক ধৰণৰ হাৰ পুখুৰীটো সেই হাৰৰ ভূমিকা ইউৰিয়াই পালন যাতে কৰিব পাৰে হাৰ হিচাপে যাতে ব্যৱহৃত হয় সেই কাৰণে পুখুৰীত ইউৰিয়া প্ৰদান কৰা হয় গতিকে এইখিনি লকে আমি আহিলো ইউৰিয়া কিন্তু আন এক প্ৰশ্ন সেই প্ৰশ্ন উত্তৰ দিম কিন্তু মাছৰ হৈতে জড়িত আন এক কেমিকেল কম্পাউণ্ড হৈছে ফৰ্মেলিন আন এক কেমিকেল কম্পাউণ্ড হৈছে ফৰ্মেলিন Formalin nai hirunam bibhinno samoy dokhol kore. Formalin mastu morar pisot bebohar kora hoy mastu preserve kori rakhibole. Jodi he masor utpotti sthol aru masor bazarar majot ek brihot distance udahoron sorupe masor jodi min palonor he sthan jodi hyderabadon masor utpadon hoise he mastu lui ahibologiya hoise ohomoloi ohomon bikri koribole aru jodi 5 degree celsius 5 डिग्री सेल्सियस बा तातो कोई कम उष्णतार आमी जदि स्टोरेज मूविंग स्टोरेज बा स्टैटिक स्टोरेज डेभलप करिब পৰা নাই 5 डिग्री অতিৰিক্ত যদি 1 ডিগ্ৰি উষ্ণতা বাঢ়ে প্লাস 1 হয় তেতিয়া মাছ গেলিবলৈ আৰম্ভ কৰে গতি মাছ যাতে নেগেলে তাৰ কাৰণে ফৰ্মেলিন ব্যৱহাৰ কৰা হয় ফৰ্মেলিনৰ কেমিকেল ফৰ্মুলাটো হৈছে ফৰ্মেলিনো এটা অৰ্গেনিক কম্পাউণ্ড ইয়াৰ কেমিকেল ফৰ্মুলাটো হৈছে ইয়াৰ কেমিক্যাল ফৰ্মুলাটো হৈছে এইটো দুটা হাইড্ৰোজেন কোভ্যালেন্ট বন্ডৰ যোগেদি সংযুক্ত হৈ আছে আৰু এটা অক্সিজেন আৰু এটা কাৰ্বন এটম আৰু অৰ্গেনিক কম্পাউণ্ড এটো হৈছে এটা অৰ্গেনিক কম্পাউণ্ড CH2O ৰাসায়ন বিজ্ঞানৰ সৈতে জড়িত সকলৰ কাৰণে পৰিচিত সাধাৰণ ৰাসায়ন বিজ্ঞান স্কুলীয়া ছাত্ৰ ছাত্ৰী সকলৰ কাৰণেও খুব বেছি জটিল ৰাসায়ন বিজ্ঞান নহয় মিথানল বুলিও কোৱা হয় মিথানল নহয় মিথানল মিথানল বুলিও কোৱা হয় ফৰ্মেলিন ফৰ্মেলিনৰ মিথানল বুলিও কোৱা হয় ফৰ্মেলিনৰ এই কেমিক্যাল কম্পোজিশনক মিথানল বুলিও কোৱা হয় মিথানল নহয় কিন্তু মিথানল এই কম্পোজিশনটো মিথানল বুলি কোৱা হয় যদি মিথানল হয় মিথানল হলে এইটো কেমিক্যাল কম্পোজিশন হ'ব মিথানলৰ ওপৰ ইথানল ইত্যাদি ইত্যাদি ইমান ডিটেইল লৈ না যাও আমি গম পালো ফৰ্মেলিনৰ কেমিক্যাল কম্পোজিশন কিন্তু ফৰ্মেলিনৰ কেমিক্যাল কম্পোজিশনটো যিটো নাম হৈছে ফৰ্মেলডিহাইড ফৰ্মেলডিহাইড মাছত কেনেকৈ ব্যৱহাৰ কৰা হয় ফৰ্মেলডিহাইড ফৰ্মেলডিহাইডৰ প্ৰকৃত স্বৰূপটো হৈছে গ্যাস ই গ্যাস হয় ফৰ্মেলডিহাইড গ্যাস হয় কিন্তু ফৰ্মেলডিহাইড সলিউশন ইন ওয়াটাৰ মিক্স উইথ মিথেন মিথানল ফৰ্মেলডিহাইড সলিউশন in water mixed with methanol to hoise hei bihe formalin to formaldehyde for moi sposto koi likhibo bisarim formaldehyde ei formaldehyde to hoise moi jitu chemical composition dekhalo hei chemical composition to naam jitu hoise gas aru hei solution in water in water mixed with methanol. Methanol he karone dia hoy jate a formaldehyde or further polymerization নহয়, monomer pra polymer loi convert নহয়, ei karone methanol byabohar kora hoy. Ek prokar sohoj orthot kobole gole methanol he karone dia hoy jate formaldehyde nijor sorup tu heroin nepelai formaldehyde hoi thake. Aru he formaldehyde masot dia hoy, formaldehyde kintu utkot gundho no apunar jodi formaldehyde or apuni hongsporkh loi ahe apunar sensation apuni feel koribo pare apunar sokut nakot ba dingit, kintu masot ene bhabe formaldehyde in solution in water byabohar kora hoy, imanei dilute kori byabohar kora hoy he gundho apuni napai. Jodio আজিৰ তাৰিখত বিভিন্ন কিট উলাইছে, সেই কিটবোৰৰ যোগেদি কিটবোৰ ব্যৱহাৰ কৰি আমি আপুনি সেই মাছটোত ফৰ্মেলিন বা ফৰ্মেলডিহাইড সলিউশন আছে নে নাই গম পাব পাৰে। কিটবোৰত সৰু সৰু স্ট্ৰিপ থাকে, সেই স্ট্ৰিপবোৰ মাছটোত লগাই দিলে মাছটোত সেই স্ট্ৰিপে এক কালাৰ লৈ লয়, এক বিশেষ ৰং লৈ লয় আৰু আপুনি তেতিয়াই গম পাব সেই মাছটোত ফৰ্মেলিন আছে নে নাই। যি কি নহওক formaldehyde solution kintu dangerous bhayaboho apunak rugiya koribo pare, carcinogenic cancer or ekta karon bibhinno gobeshona potrot ei kotha itimoddhe prokash paise. Hei gobeshona potrobur internet or upolobdho, apunaloke issa korile ei bishoye janibo bisarile porhi lobo pare. Gotike ami formalin ba formaldehyde solution in water bishoye gom palu, urea bishoye gom palu. Aru mukhyamantri anata kotha koise kidney rugor kotha koise, urea amar kidney asol kori dibo pare, nosto kori dibo pare. Aru hei bishoye duta kotha koi ami bislekhon onor onto pelam. Hoy urea amar kidney nosto kori dibo pare. Urea jodi amar bloodot jodi urea'r jitu build up hetu barhi jay, urea'r poriman jodi bloodot barhi jay amar kidney nosto hobo pare. Hei phenomena tuk, hei bemar tuk ek prokar uremia buli koa hoy, amar kidney nosto hoi jabo pare, urea amar kidney nosto kori dibo pare. Uremia jodi kunuba bhoge হেজন ব্যক্তিৰ কিডনিয়ে আমাৰ ব্লাডত যি অলাগতিয়াল বস্তুবোৰ থাকে সেই বস্তুবোৰ ফিল্টাৰ কৰিব নোৱাৰে, কিডনিটো অচল হৈ পৰে আৰু ফিল্টাৰ কৰিব নোৱাৰাৰ কাৰণে ডায়ালাইসিছৰ প্ৰয়োজন আহি পৰে। ডায়ালাইসিছ কৰিব লাগিব, নহলে জিআই থাকিবলৈ কিডনি ট্ৰান্সপ্লান্ট কৰিব লাগিব। ভমিটিং, বমি অহা, ওয়েট কমা, ওজন কমা ইত্যাদিবোৰ ইয়াৰ হৈছে বিভিন্ন লক্ষণ। আৰু তাৰ সমান্তৰালে এই ইউৰেমিয়া হলে হাৰ্ট অ্যাটাক হোৱাৰো সম্ভাৱনা আছে, হাৰ্ট অ্যাটাকও হ'ব পাৰে। গতিকে আমি এই বিশ্লেষণ আগবঢ়ালো, আমি গম পালো, ইউৰিয়াৰ ব্যৱহাৰ পাৰমিসিবল, ক্লোজ ওয়াটাৰ পণ্ডত মিন পালনত ইউৰিয়াৰ ব্যৱহাৰ পাৰমিসিবল, এক বিঘা 3 কিলো ইউৰিয়া ব্যৱহাৰ কৰিব পাৰে। ইউৰিয়া ব্যৱহাৰ কৰিলে সেই ওয়াটাৰ বডিত সেই পানীৰ সেই ওয়াটাৰ বডিত যি সমূহ ফাইটোপ্লাংটন থাকে সেই ফাইটোপ্লাংটনৰ শ্ৰীবৃদ্ধিত সহায় হয় বা জুপ্লাংটনবোৰৰো শ্ৰীবৃদ্ধিত সহায় হয়, যিবোৰ মাছৰ খাদ্য হৈ পৰে, মাছৰ নিউট্ৰিয়েন্ট হৈ পৰে আৰু মাছবোৰ সেইবোৰ খোৱাৰ ফলত মাছবোৰ ডাঙৰ হয়। ইউৰিয়া যদি মাছৰ শৰীৰত প্ৰৱেশ কৰে ডাইজেষ্টিভ সিস্টেমত গুচি যায় আৰু এক্সক্ৰিট হিচাপে মল হিচাপে বাহিৰলৈ ওলাই যায়, কিন্তু সেই একুৱেটিক ইকোচিস্টেমটোত ইউৰিয়াৰ সেই ৰিটেনচনটো থাকিব পাৰে, তাৰ পিছত মানৱ শৰীৰলৈ সেই ধৰণে আহিব পাৰে। আমাৰ যেটো এগ্ৰিকালচাৰাল ইকোসিস্টেম যদি ইউৰিয়াৰ ব্যৱহাৰ হয় সেই এগ্ৰিকালচাৰাল ইকোসিস্টেমটো কিন্তু ইউৰিয়া ৰিটেনচন হ'ব পাৰে আৰু সেই ইকোসিস্টেমটোৰ যোগেদি মানুহ সংস্পৰ্শলৈ আহিলে মানুহৰ শৰীৰত ইউৰিয়া প্ৰৱেশ ঘটিব পাৰে আৰু ইউৰিয়াৰ প্ৰৱেশ ব্লাডত যদি এটা পৰিমাণতকৈ বেছি হয় তেতিয়া আমি ইউৰেমিয়াত ভুগিব পাৰো, আমাৰ কিডনি নষ্ট হৈ যাব পাৰে। কিন্তু মাছত যি ফৰ্মেলডিহাইড সলিউশন ইন ওয়াটাৰ ব্যৱহাৰ কৰা হয় উইথ মিথানল, হিয়া কিন্তু কাৰ্সিনোজেনিক। এই সলিউশনটো ডেড বডি গেলি না যাবলৈও বিভিন্ন সময়ত ব্যৱহাৰ কৰা হয় বা কেমিক্যাল বায়োলজিৰ ল্যাবৰেটৰীত কিছুমান জৈৱ বৈচিত্ৰ গেলি না যাবলৈও ব্যৱহাৰ। আপুনি যেতিয়া বায়োলজি ল্যাবৰেটৰীত প্ৰৱেশ কৰে তেতিয়া দেখিব কিছুমান জৈৱ বৈচিত্ৰ সেই ধৰণৰ এটা বটলৰ ভিতৰ খুমাই থোৱা হয় ফৰ্মেলডিহাইডত ডুবাই, গতিকে সেই ধৰণে বস্তু পচি না যাবলৈ ফৰ্মেলডিহাইডৰ ব্যৱহাৰ কৰা হয়। মাছটো দিয়া হয়, কেতিয়াবা ইনজেক্ট কৰি দিয়া হয় মাছৰ শৰীৰত সেই ফৰ্মেলডিহাইড, যাতে মানুহে সেই ফৰ্মেলডিহাইডৰ গোন্ধ নাপায়। গতিকে এনে ধৰণৰ আহাদু চক্ৰই ফৰ্মেলডিহাইডৰ যোগেদি পুৰণা মাছ বিক্ৰী কৰিবলৈ চেষ্টা কৰে। ফৰ্মেলডিহাইডৰ মাছ খোৱাটো বেয়া, carcinogenic, cancer hobo pare, cancer karok. Formaldehyde in solution in water is carcinogenic, apunak rugia koribo pare, korkot rugot bhugibo pare. Aru urea apunak rugia koribo pare, kintu masor jogedi urea nahe kintu he aquatic ecosystem through jogedi kintu urea apunar hoirot probek koribo pare. Pure hok a bislekhon agborhalo, mukhyamantri ji bhaisor adhori a bislekhon agborhalo, a bislekhon kene pale jonabo, সংযুক্ত হক amar hoite, সংযুক্ত hoye montobbo korok. Jodi apuni nijako input dibo bicharise apuni bigyanor chhatra otirikto jodi kiba tothyo amak jonabo bicharise amar jogedi News 18 Assam North East dorshok hokolo jonabo bicharise ahban jonam jonaboloi apunar ji otirikto tothyo he tothyo jonaboloi moi ahban jonam tar samantaral koi ei bislekhon kene pale jonabo ba onagoto samoyt mukhyamantri bhaisor প্ৰতিটো বিশ্লেষণ আমি আগবঢ়াই গৈ থাকিম কেৱল মুখ্যমন্ত্ৰী ভাইছয় নহয় আন বাতৰি সমূহৰ আৰৰ বাতৰি বা আন বাতৰি সমূহৰ আৰৰ বিশ্লেষণ আগবঢ়াই গৈ থাকিম হেবোৰ বিশ্লেষণৰ কাৰণে আৰু দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ